Hello guys, Taste of Northeast and Entertainment channel আপোনালোকক স্বাগতম জনালো বহুত দিন গাহৰি মাংস খোৱা নাই গাহৰি মাংস খাওঁ বুলি ভাবিছো আজি ৰেচিপিটো আপোনালোকক শ্বেয়াৰ কৰিম বুলি ভাবিছো আৰু কেনেকুৱা লাগে কমেন্ট কৰি জনাব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব গাহৰি মাংস আজি ৰেচিপিটো বনাবলৈ মোক লাগিব এটা পিয়াজ কেইটামান জলকীয়া আদা নহৰু দুটা বিলাহী আৰু দুটা আলু আৰু বলক তেনেহলে এইকেইটা বস্তু দি আমি আজি বনাবলৈ আৰম্ভ কৰোঁ চাই থাকিব আমাৰ ভিডিঅটো So guys, আজি বনাব লাগিব বাহিৰত বনাম বুলি ভাবিছো এইটো কাৰণে বাহিৰত গেছটো উলিয়াই লৈছো আৰু আজি ইয়াতে বনাম চাই থাকিব আমাৰ ভিডিঅটো বলক তেনেহ'লে আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আৰু গেছত বনাবলৈ প্ৰথমেই আৰু এটা বস্তু দৰকাৰ কি জানেনে এইটো বলক এতিয়া আৰম্ভ কৰোঁ হৈ গ'ল তেল গৰম হৈ গ'ল এতিয়া দি দিছোঁ পিঁয়াজখিনি দি অলপ সময় ভাজিম তাৰ পিছতে আদা নহৰু মছলাটো বেলেগ নাই আদা নহৰু জলকীয়া দি হালধিখিনি দি পূৰা ভাজিব লাগিব ভাজি পূৰা ৰঙা কৰিব লাগিব একদম through the highways till my shadow turns to sun rays and on we'll go এতিয়া আৰু কি আৰু কাটি থোৱা আলুখিনি আৰু মাংসখিনি দি ভাজি থাকক আৰু ৰঙা কৰি ভাজি থাকক এয়া মই ৰোৱা ভোট জলকীয়া পুলি হয় ভোট জলকীয়া পুলি আনিছিলোঁ বাহঁতৰ ঘৰৰ পৰা আনি টাবতে লগাইছোঁ আমাৰ মাটিটোত লগালে মানে এই পৰুৱা চৰুৱা কিবা কিবি হয় খাই পেলাই গুৰিটো খাই পেলাই বেয়া হৈ যায় সেইটো কাৰণে টাবতে লগাইছোঁ এইবাৰ তাৰপিছত আৰু ইয়াতো আছে আৰু কেইটামান লগাবলৈ আছে লগোৱাই নাই এইকেইটা 5টামান আছে এইটোতে আৰু এইটোত আছে এটা আৰু এটা আছে এইটো এটা তিনিটা আৰু এটা গিলাচত 5টা আছে মানে আছে আৰু 10টামান পুলি হ'ব আৰু 7-8টা 10টামান হ'ব এতিয়া অলপ পানী অকণ ছিটিয়াই সদায় ৰ'দত উলিয়াই থাকিব লাগে আৰু টাবত আছেতো ভিতৰত থৈ দিওঁ ৰ'দত দি থাকোঁ এইফালে মাংসখিনি এবাৰ চাই লওঁ নহ'লে লাগি ধৰিব আলু সিজিছে নেকি চাওঁ সিজিছে আলু এতিয়া আৰু কি আলু সিজিছে যদি এতিয়া বিলাহী কাটি থোৱা বিলাহীখিনি দি দিওঁ বিলাহীখিনি দি ৰঙা কৰি ভাজি থাকোঁ আৰু ভজাই কাম আৰু বেলেগ কাম নাই মা মছলা বেলেগ দিয়াই নাই অকল আদা নহৰুহে এতিয়া ভজাই কাম আৰু ভাজি থাকিলেই হ'ল আৰু ঐ মুনু ঐ ধোনটো কি কৰি আছে মুনু কি কৰিছ হা কি ধোনটোক চুনু কেনেকৈ এইফালে কুক এই ফুলখিনি ইয়াত কিয় উঠাই দিছ ওপৰত উঠাই দিছ যে আজি বৰষুণ নাই বহুত ৰ'দ আজি কেইদিন হ'ল আজি এসপ্তাহমানেই হ'ল বহুত ৰ'দ আজি কিন্তু অকণমান ডাৱৰ দেখা পোৱা গৈছে ইয়াৰ অকণমান ডাৱৰ আছে ন অলপ ডাৱৰ অলপমান দেখা পোৱা গৈছে বৰষুণ দিবও পাৰে ভাল হ'ব বৰষুণ দিলে এইয়া মুনুগুটি ফ্ৰাইটো হৈ আছে ধুনীয়াকৈ হৈছে ফ্ৰাই সুন্দৰভাৱে ফ্ৰাই হৈ গৈছে মাংসখিনি এতিয়া ইয়াত আচল মালটো দিব লাগিব গাহৰি মাংসৰ আচল মাল
এইটো কি বাৰু কওকচোন এইটো হৈছে খৰিচা বাঁহৰ গাছ টেঙা অলপমান দি দিছোঁ এইখিনি দি আকৌ ভাজিব লাগিব এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব ইয়াৰ পিছতে পানী অকণমান দিব লাগিব এইখিনি প্ৰথমে অকণমান ভাজি লওঁ ফ্ৰাই হৈ লওক বাঁহৰ গাজখিনিও কম জুইত আছে এতিয়ালৈকে এইফালে পাতি দিছোঁ ভাতটো এইফালে পাতি দিওঁ দেৰি ভাতটো এইফালে পাতি দিছোঁ এইফালে এতিয়া মাংসখিনি চাই লওঁ কিমানখিনি ফ্ৰাই হৈছে এইখিনি মোটামুটি ফ্ৰাই কৰা হৈ গৈছে এতিয়া ইয়াত দি দিওঁ পানী গৈছোঁ ন গা ধুলি নেকি হা গা ধুলি কি দি গা ধুলি চেম্পু নে চাবোন দি ধুলি অঁ The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the আৰু এয়া ৰেডি হৈ গ'ল আমাৰ গাহৰি মাংস পৰ্ক কাৰী ৰেডি খাবলৈ ধুনীয়াকৈ ৰেডি হৈ গ'ল আৰু দেখিছে কি ধুনীয়া কালাৰ ৰঙা হৈ গৈছে একদম মজা লাগিছে খাই মই পটাপট গাটো ধুই আহি ত' গাইজ এতিয়া আমি খাবলৈ লৈছোঁ ভাত এয়া গাহৰি মাংসৰ ভাত আৰু বেলেগ একো নাই আজি গাহৰি মাংস আৰু ভাত বেলেগ একো নাই আৰু লগতে এডোখৰ গোল নেমু লৈছোঁ এয়াই তেনেহ'লে আজি এতিয়া খোৱা আৰম্ভ কৰোঁ প্ৰথমে মাংস এডোখৰ খাই লওঁ মজা হৈছে ভনী কেনেকৈ ৰাখিব আজি খাই ধুনীয়া স্মেল গোন্ধটো ধুনীয়া আছে গাছ টেঙাৰ ধুনীয়া গোন্ধ ধুনীয়া টেঙা হৈছে আৰু নেমু নাখালেও হৈ যায় আৰু খালেও লৈছোঁ একো মছলা ইয়াত ব্যৱহাৰ কৰা হোৱা নাই অকল আদা নহৰু বেলেগ মছলা দিবই নালাগে গাহৰি মাংস নিদিলেও হয় এনেকৈয়ে খাই ভাল লাগে মছলা দিলে খাই ইমান ভাল নালাগে তো গাহৰি আমি তেনেহ'লে এতিয়া খাই লওঁ হৈ গ'ল খোৱা আজি অকণমান সৰহকৈ খালোঁ হাৰ্ডিকেইডালহে আছে অলপ সৰহকৈ খালোঁ মাংস যে তাতে গাহৰি মাংস সেইকাৰণে চ' গাইজ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট চাই থাকিব ছাবস্ক্ৰাইবাৰ বহুত কমি আছে ধেৰকৈ কৰিব ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব তেতিয়া ছাবস্ক্ৰাইবাৰ পাই যাম চাই থাকিব থেংক ইউ